নমস্কাৰ ববিতাস কুকিং টুৰ এণ্ড ব্লগছলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৰে নিশ্চয় ভাল। আজি অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকৰ ওচৰলৈ আহিছো। আশা কৰো আপোনালোকে চাই নিশ্চয় ভাল পাব। দুলিয়াজানৰ অইল মাৰ্কেটত আকৌ এখন নতুন বুটিকৰ অপেনিং হৈ গ'ল, কিন্তু সেই ইটো সিটো কামৰ বাবে অপেনিঙৰ দিনা আহিব নোৱাৰিলো। আজি ভাবিলো সন্ধিয়া অকমান ওলাই যাওঁ, বুটিকখন চোৱাৰ লগতে অলপ আপোনালোককো নতুন বুটিকখন দেখো। সেই বুলি গধূলি সময়ত দুলিয়াজানৰ অইল মাৰ্কেটলৈ বুলি ওলাই আহিছিলো। বলক তেনেহলে অলপো পলম নকৰি দুলিয়াজানৰ অইল মাৰ্কেটলৈ যাওঁ আৰু মই নতুন বুটিকখন চোৱাৰ লগতে আপোনালোককো অকমান দেখো। গধূলি সময় বহুতে বেছি ভিৰ ভাৰ, বজাৰত মোৰ বেলেগ কামো আছিল। তথাপিতো ভাবিলো প্ৰথমতে বুটিকখন চাই লওঁ আৰু তাৰ পাছত নিজৰ কাম কৰিম, সেই বুলি প্ৰথমতে বুটিকৰ ফালে গৈছিলো। বুটিকটো আহি পাইছিলোঁ, কিন্তু ভাবিলোঁ আজি আপোনালোকক ভালদৰে দেখুৱাব পাৰিম নে নোৱাৰিম, কাৰণ বহুতে বেছি কাষ্টমাৰ আছিল আৰু তথাপিতো পাৰোঁ বা নোৱাৰোঁ আহিছোঁ যেতিয়া সময়টো যাবই লাগিব, সেই বুলি মই বুটিকৰ ভিতৰলৈ সোমাই গ'লোঁ। তেন্তে আপোনালোকক প্ৰথমতে বুটিকখন দেখুৱাওঁ আৰু লগতে ময়ো অলপ কালেকশ্যনবিলাক চাই লওঁ। তাৰ পাছত আপোনালোকক বুটিকৰ অনাৰ লগত অলপ চিনাকি কৰি দিয়াৰ লগতে অলপ কথা পাতিবলৈও চেষ্টা কৰোঁ। কিন্তু মই বহুত সুযোগ লৈ লৈ ভিডিঅ'টো বনাব লগা হৈছিল, যিহেতু বহুতেই বেছি কাষ্টমাৰ আছিল আৰু সন্ধিয়া সময় কাষ্টমাৰ থকাটো স্বাভাৱিক, আৰু সেইবাবে মই আপোনালোকৰ লগত তাত বহুত সময় কথা পাতিব নোৱাৰিলোঁ। কিন্তু যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব, কিন্তু সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। বুটিকৰ কালেকশ্যনছ দেখিতো মোৰ খুবেই ভাল লাগিছিল আৰু অধিক মাছত বগলি কণাৰ দৰে মোৰ অৱস্থা হৈছিল। কিন্তু আপোনালোকেও কমেণ্ট নকৰাকৈ নাথাকিব, বুটিকৰ কালেকশ্যনছবিলাক আপোনালোকৰ কেনেকুৱা লাগিছে। নমস্কাৰ, ৱেলকাম বেক টু মাই চেনেল। আৰু আপোনালোকে মোৰ বেক চাইডে দেখি গম পাইছে নিশ্চয় মই কোনোবা দোকান বা বুটিকতে আছোঁ। হয়, আপোনালোকে ঠিকে গেছ কৰিছে, মই এখন বুটিকত আছোঁ আৰু বুটিকখন আমাৰ দুলিয়াজানৰ বহুতৰ পৰিচিত হয়। বুটিকখনৰ নাম হৈছে মুন ক্লাছিক বুটিক। আৰু আগতে মই ব্লগ এটা আপলোড কৰিছিলোঁ, বহুতে ভাল ব্লগ আছিলে, এইটো বহুতে ভাল ভিডিঅ'। আপোনালোকে যদি কোনোবাই কোনোবাই চোৱা নাই তেনেহ'লে নিশ্চয় চাব, মই আই বুটনৰ লিংকটো দি দিম। আৰু মুন ক্লাছিক বুটিকখনৰ অনাৰ হৈছে ৰেহানা বৰা, আৰু ৰেহানাৰ বিষয়ে সবিশেষ জানিবলৈ সেই ব্লগটো চালেই হ'ব যিটো মই আই বুটনত দিছোঁ। তথাপিতো তাই এইখন নতুনকৈ আকৌ খুলিছে তাই, আৰু পুৰণা বুটিকখন আগতে ব্লগটোত দেখাইছো, আপোনালোকে যোনে যেন আহিছো চাব। আজি এইখন মই অপেনিং কৰাৰ পিছত অহা নাই, আজি আহিছো আৰু তাইৰ লগত অকমান কথা পাতিম। কিন্তু বহুত কাষ্টমাৰ থকাৰ বাবে মই অলপ ৱেটিঙত থাকিব লগা হ'ল। এতিয়া মই কাষ্টমাৰ গৈছে, মই নোৱাৰালৈকে বুলি আপোনালোকক কৈ দিওঁ মই ক'ত আছো। আৰু এইখন বুটিক তাই খুলিছে আজি আমাৰ 6 ছেপ্টেম্বৰত, যিহেতু অপেনিঙত তাই আহিব নোৱাৰিলো, আজি আহিছো। তাইও ছোৱালী পৰীক্ষা অলপ সময় মিলাবলৈ দুইজনী ইফাল ইফাল হৈ আছিলে, আজি মই সেইকাৰণে ৰাতি আহিলো। আমাৰ দুলিয়াজান অইল মাৰ্কেটত আছে ৰেহানাৰ মুন ক্লাছিক বুটিক, সকলোৱে চিনি পায়, আপোনালোকে উলিয়াবলৈ বহুতেই সহজ হ'ব। আৰু নাজানিলেও মই সকলোখিনি ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাব। আহিব নতুনকে অপেনিং কৰিছে, আৰু ময়ো তাই অপেনিঙত আহিব নোৱাৰিলো, আজি সেইটো মোৰ হাজবেণ্ডৰ বাৰ্থডে আছিলে, সেইকাৰণে আহিব নহ'ল। আৰু আজি সেই তাইৰ লগত অকণমান কথা পাতো, অকণমান কিবা কিবি জানিবলৈ চেষ্টা কৰোঁ। তাই আকৌ এক্সটেণ্ড কৰিলে আচলতে বুটিকখন অকণমান এক্সটেণ্ড কৰিলে বুলি ক'ব লাগে, কিন্তু বাকীখিনি আমি ৰেহানা মুখেৰে গম পাওঁ। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, ৰেহানাৰ লগত অকণমান কথা পাতো, তাই কিহৰ কাৰণে আকৌ এইখন খুলিলে আৰু তাই কেনেকুৱা কাষ্টমাৰ হৈছে, কেনেকুৱা ৰেছপন্স পাইছে আৰু কিমানখিনি দায়িত্ব আৰু বাঢ়িলে সকলোখিনি গম পাম। কিন্তু আপোনালোকে আগৰ ব্লগটো চালেহে সকলোখিনি ৰেহানাৰ বিষয়ে গম পাব, সেইকাৰণে আপোনালোকে আগৰ ব্লগটো চাগে নাথাকিব বা সেইটো ব্লগ মিছ নকৰিব। মই কৈছোঁ আপোনালোকৰ আই বটনৰ মই লিংকটো দি দিম, আপোনালোকে চাব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এখন বুটিকত কাপোৰ থকাটোতো স্বাভাৱিক কথা, আৰু লগতে বুটিকত তেওঁলোকে অসমীয়া গহনাৰ লগতে আমাৰ পৰম্পৰাগত অসমীয়া বেগো তেওঁলোকে বনাইছিল। আপোনালোকে ভিডিঅ'টো চাই থাকিলে সকলোখিনি গম পাই গৈ থাকিব, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো লগ দিব বুলি মই আশা ৰাখিছোঁ।
আৰু মাজে মাজে চেক বুজি ময়ো অলপ কালেকশ্যনবিলাক ভালদৰে ওচৰৰ পৰা চাওঁ বুলি লৈছিলো আৰু অলপো কলম নকৰি ময়ো কিবা এটা দুটা ল'ব পাৰি নেকি বুলি কালেকশ্যনবিলাক চোৱাত লাগিছিলো। অসমীয়া গহনা, আমাৰ অসমীয়াৰ পৰম্পৰাগত কাপোৰে তৈয়াৰী কৰা কিছুমান বেগ আৰু ইমান ভাল ভাল মেখেলা চাদৰৰ এখন বুটিকৰ অৰ্ণাৰ লগত আপোনালোকৰ লগ পোৱাৰ ইচ্ছা নিশ্চয় থাকিব। বলক তেনেহলে অলপো পলম নকৰি আমি এইখন বুটিকৰ অৰ্ণাৰ লগত অলপ কথা পাতো আৰু বুটিকখন বিষয়ে অকণমান জানিবলৈ চেষ্টা কৰো। আৰু এয়া হৈছে ৰেহানা, আপোনালোকে সকলোৱে বহুতে চিনি পায়। নমস্কাৰ ৰেহানা, তাই ভণ্টি দিছে। মই আগতে একেখিনি কথা আপোনালোকক ৰিপিট নকৰো, আপোনালোকে ডক্টৰ চেনে সঁচাকৈ সকলোখিনি গম পাব, ৰেহানাৰ বিষয়ে গম পাব। বহুত হাৰ্ডৱৰ্কিং লেডি, ৱৰ্কহলিক টাইপৰ, তাই দিনটো ব্যস্ত থাকে। কিমান ৰেষ্ট লয় মই নিজেও নাজানো, ৰেষ্ট লবলৈ সময় পায় নাপায় সেইটোও মই নাজানো। প্ৰথমতে তোমাক কংগ্ৰেচুলেশ্যন, থেংক ইউ ছ' মাছ বুলি দেবা। আৰু প্ৰথমতে চৰিও এইটো কাৰণে যে মই চৰ্টি খাই আহিব নোৱাৰিলোঁ, যিহেতু মোৰ হাজবেণ্ডৰ বাৰ্থডে আছিলে। তুমি সেইটো মোক আগেয়ে জনাইছিলা মই চৰ্টি খাই যাব নোৱাৰিম, কিন্তু বুজিবা কৈছিলো যে তুমি উইকটোৰ ভিতৰত কোনোবা এদিন আহিলে হ'ব। কিন্তু নিমিলে ল'ৰা ছোৱালী, মই ফ্ৰী হ'লেও তাইতো ফ্ৰী নহয়, তাইৰ ছোৱালী এজনী আছে। কৈ কৈছো আকৌ আগৰ ডক্টৰ চালে সকলোখিনি গম পাব তাইৰ পৰিয়ালৰ বিষয়েও, তাইৰ পৰীক্ষাও আছে। অলপ মিলা মানে আজিও দিনতো সেই নিমিলিলে মই এটা ৰাতি আহিলোঁ। এতিয়া ভাবিলো নাই যেতিয়া মিলে তেতিয়াই যাম আৰু, কিবা এটাতো মোৰ মেনেজ কৰিব লাগিব সেইবুলি আহিছো। আজি কৈছোঁ কেনেকুৱা ৰেছপন্স? এখন মই ছয় তাৰিখে অপেনিং কৰিলোঁ আৰু মই বিৰাট ভাল লাগিছে, মই খুব ভাল ৰেছপন্স পালোঁ এখনত। মই ইমান এটা ক্ৰাউড আশা কৰা নাছিলো যিমানটো ক্ৰাউড হ'ল ইয়াত। ৰাতিপুৱা মই 12 বজাৰ পৰা অপেনিং দিছিলোঁ, মানুহ 10 বজাতে আহি গ'ল। কিজানিবা ভাল বস্তুবোৰ গুচি যাব, আমি নাপাম চাবলে। তো তাৰপিছত মোৰ অকমান নিয়ম নীতি আছিলে, কৰিলোঁ। তাৰপৰা সেই 10:30 মানৰ পৰা মানুহ অহা ষ্টাৰ্ট হ'ল হ'ল হ'ল, একদম ৰাতি 10টা বজালৈকে আমি মানে বহুত টায়াৰ্ড হৈ গ'লো। আৰু খুব ভাল লাগিলে, মানুহে ৰেঞ্জটো খুব ভাল পাইছে, কাপোৰৰ ভেৰিয়েশ্যন পাইছে, একদম 500 টকাৰ পৰা আৰম্ভ কৰি আমাৰ ষ্টাৰ্টিং প্ৰাইচ, জুৱেলাৰী পৰা আদি কৰি চব বস্তু ৰিজনেবল পাইছে। আৰু চব ধৰণৰ বস্তুৱে আমি ৰাখিছোঁ মানে এবাৰ এইখনত, স্পেচিয়েলি আমি এবাৰ নতুন এটা এডিশ্যন কৰিছোঁ, এৰি বাই টছ, তাৰপিছত পাটৰ কাপোৰ, কেঁচা পাটৰ কাপোৰ আপোনালোকে দেখিছে, আৰু তাৰ লগত এড হৈ আছে। বহুতখিনি মই হেং কৰিব পৰা নাই আৰু বহুতখিনি চেলো হৈছে। চ' ময়ো অলপ এনেকুৱা টাইমত আহি গলো, মানে ইমানেই কাষ্টমাৰ আছিলে, বস্তুখিনি ৰেডি কৰি আছে, লগাই আছে, গৈ আছে, লগাই আছে, গৈ আছে, এনেকুৱা হৈ গৈছে। ভাল লাগিছে, ভগৱানৰ চবৰে আশীৰ্বাদত এইখিনি কৰিব পাৰিছো। আৰু আগৰ এখন মোৰ বুটিক আছিলে ইয়াৰ ফ্ৰণ্টতে হয়, সেইখন মোৰ স্পেচটো বহুত কম। মোৰ সেইটো প্ৰশ্ন হ'ল, মানে তুমি সেইখন বুটিকৰ পৰা আকৌ খালি ইমান ডাঙৰকে কিহৰ কাৰণে? এইটো BSNL অফিচ এটা আছিলে, চবেই জানেই চাগে, চবৰে পৰিচিত। তাৰপিছত আমাৰ BSNL অফিচটো বহুত দিন বন্ধ হৈ থাকিলে কভিডৰ টাইমৰ পৰা। তাৰপৰা মই কথা পাতিলো, শুনিলো, ক'লে ঠিক আছে তুমি ল'বা বুলি ক'লে, আৰু একদম ফ্ৰণ্টতে পাই গ'লো কাৰণে মোৰ বিৰাট সুবিধা হ'ল। তোমাৰ আগৰ কাষ্টমাৰ ভাল আছিলে, তোমাৰ কালেকশ্যন বেছি হৈছে, তোমাৰ মানে ৰাইজৰ পৰা সহায়টো পাইছা, মানে ভাল ৰেছপন্স পাইছো মই, প্ল্যান সেইটো কাৰণে পালো। মই লাষ্ট 2 বছৰত খুব ভাল ৰেছপন্স পালো মানুহৰ পৰা, যিহেতু সেইখন সৰু হৈছিলে, মই বহুত ভেৰাইটি ৰাখিব ডিছপ্লে কৰিব পৰা নাছিলো, 2টা 3টা 4টা কাষ্টমাৰ আহি গ'লে বাহিৰত ৰখি থাকে, আমাৰো ভাল নালাগে মানুহ গুচি যায় বজাৰ কৰিব আহিম বুলি, সেনেকুৱা হয়। এইখন হোৱা পাই এতিয়া মানুহে ভাল পাইছে, ধৰক হাজবেণ্ডবোৰ বহি থাকিব পাৰে ধুনীয়াকে আৰু ৱাইফ খিনিয়ে চায়। তাৰ হাজবেণ্ডবিলাক কি হৈছিলে, বাহিৰত খাৰা হৈ থাকিব লাগিছিলে, ইৰিটেট হৈ যায়। চ' ইয়াত ধুনীয়াকে বহে, AC হাৱা লৈ পেলাই আৰু ৱাইফবিলাকে চায় একেলগে, ইয়াত মানে 10-15 জন মানুহে চাব পাৰে ধুনীয়াকে। কালেকশ্যনো ৰাখিছা তুমি, জুৱেলাৰ কালেকশ্যন হয়, চব ৰেডিমেড হয়, আৰু আমি অৰ্ডাৰ দিলে কাষ্টমাইজ কৰি বনাইও দিম। এইখিনি ৰেডিমেড হয়, ৰিজনেবল প্ৰাইচ, মানুহে কাপোৰ এযোৰ ল'লে তাৰ লগতে জুৱেলাৰীটো পচন্দ কৰি লৈ গ'ল। আমাৰ 700 টকা, মানে 1,000, 1,500, 2,000 সেনেকুৱা ৰেঞ্জৰ পৰা ষ্টাৰ্ট, বহুত ধুনীয়া পাইছে মানুহে ৰেঞ্জবিলাক। আৰু কাপোৰো চিলভাৰ বেছত কাষ্টমাইজ কৰি দিম, সেইবিলাক অলপ কষ্টলি হৈ যায়, সেইবিলাক আমি চিলভাৰ বেছত কৰি দিম, এইবোৰ প্ৰপাৰ বেষ্ট হয়। আমি বহুত বেগছো বনাইছো টছৰ, ধৰক বহুতে ট্ৰেডিচনেল, বাহিৰৰ মানুহ ঢুলীয়াজনত খুব আহি থাকে, চবকে কিবা এটা ট্ৰেডিচনেল আইটেম লাগে, চবে শাৰী বা মেখেলা চাদৰটো নিব নিবিচাৰে, বেগ এটাকে লৈ যাওঁ কোনোবাই। আৰু লাহে লাহে আমি তেনেকুৱা মমেণ্টছো ষ্টাৰ্ট কৰিম, আমি টাই বনাম, তাৰপিছত আমি ষ্টলছ ৰাখিছো, জেন্টছৰ আমি ৱেষ্ট কোট ৰাখিছো, যেনেকে এনেকুৱা বিহু টাইমত যিটো খুব বেছি মানুহে ডিমাণ্ডত থাকে, এইবিলাক বনোৱা ষ্টাৰ্ট কৰিছো এতিয়া। দৰা এজনেও ধৰক কাপোৰ কুৰ্তা এটাৰ লগত এইটো ধুনীয়াকে পিন্ধিব পাৰে। চ' আমি তেনেকুৱা বহুত বস্তু এড কৰি আছো লাহে লাহে। আৰু এটা বস্তু মই দেখিছো, এইটো এইটো মেখেলা চাদৰ, এইটো লিনেন মেখেলা চাদৰ হয়, এইটো এইটো লিনেন মেখেলা চাদৰ হয়, খুব কমফৰ্টেবল, দীঘত লিনেন, বানিক চিল্ক কোটা আছে, 2800-2700 আহি যায়। এইবিলাক আমি কলকাতাত বনাইছো দেই, মানে আমাৰ ট্ৰেডিচনেল বস্তুটোৰ লগত অকণমান বেলেগ এটা ডিজাইনৰ বস্তু পিন্ধিব ইচ্ছা কৰে, মানে খুব পচন্দ হৈছে বস্তুটো, অলপ মানে দেখি আনকমন লাগিছে, সেইটো কাৰণে মই আপোনালোকক দেখাইছো। ইয়াৰ দুটা তিনিটা ডিজাইন আছে, এইটো এটা আপোনালোকে পাব, ধুনীয়া চাদৰ, পিন্ধিবলৈ আৰাম, লাইট ৱেইট, ইয়াত বৰ্ডাৰো আছে, আপুনি বৰ্ডাৰটো লগাই ল'ব পাৰে।
খুব ভাল সেল হৈছে খুব ভাল পাইছে মানুহে ডিফারেন্ট লুক এটা পাইছে তাইটো যথেষ্ট কালেকশন আছে সকলোখিনিটো দেখাটো ভাল ভাব নহয় টসৰ কাপোৰ খুব সফট যিটো টসৰ কাপোৰ মানুহে মানে বেছি খমখমীয়া হলে মানুহে পিন্ধিবলৈ ভাল নাপায় এইবিলাক আমাৰ নিজৰ মানে লিভিঙৰ হয় আমাৰ নিজৰ ৰুমৰ হয় এইখিনি কাপোৰৰ আমাৰ যথেষ্ট ডিমাণ্ড তাৰে লগতে আমি এবাৰ এৰি কাপোৰো বনাইছো তো এৰি কাপোৰখিনি আমাৰ পিয়'ৰ এৰি এৰি বাই এৰি যিটো আপোনাৰ এনেকুৱা হ'ব এখন চাদৰ তাৰ লগত মেখেলা ব্লাউজ এৰি বাই টচ দি পেলাইও আমি মিক্স মেচ কৰি বনাইছো এৰি বাই টচ পাটৰ কাপোৰ সঁচাকৈ বহুতেই বেছি দাম কেঁচা পাটৰ কাপোৰ 8500 আমাৰ পাটৰ কাপোৰ 7500 টকাৰ পৰা আৰম্ভ হৈছে কেঁচা পাটৰ চাদৰ পাটৰ মেখেলা পাটৰ ব্লাউজ আপোনালোকে দেখিছে কালেকশ্যন খিনি কিন্তু ইমানবোৰ কালেকশ্যন তাই আপোনালোকক মই দেখাইছো আগতেও বহুত কালেকশ্যন আৰু এইবিলাক ওপৰত বেগো আছে দেখিছে আপোনালোকে বহুত বেগ আছে ইয়াত সকলোখিনি কালেকশ্যন দেখুৱাটোতো সম্ভৱ নহয় ভিডিঅ'টোত পিয়ৰ এৰি ওপৰত পিয়ৰ ঘিচাৰ কাম কৰিছো এইটো মুগাৰ সূতা দি পেলাই কাম কৰা হৈছে মুগাৰ ঘিচা দি পেলাই এইবিলাক প্ৰাইচ আপোনাৰ 10,000-11,000 এনেকুৱা হব কেলেকি এৰি দামটো চবেই জানে এৰি সূতাটো বহুত কষ্ট আৰু গোটেই ঘিচাটো হ'ল মুগাৰ ঘিচাৰ কাম ইয়াত মেখেলা চাদৰ হয় আমি কাটা নাই কাটি দিলে অলপ মানে খেলি মেলি হৈ যায় কাৰণে চব চিন দিয়া আছে তাতে আমি হিচাপত কাটি দিম মানে তাই সকলোখিনি ধুনীয়াকে কৈছে আপোনালোকে শুনিছে আৰু দেখিছে ইমানবোৰ কালেকশ্যন আছে খুব ব্ৰাইট খুব ট্ৰেডিচনেল আমাৰ যিটো বড়ো উইভিং ডিজাইনটো দি পেলাই আমি এৰি এইটো কৰিছো কম ৰেঞ্জৰ কাপোৰ এযোৰ দেখাওঁ ভাল লাগিব একদম সিম্পল 1800 টকাত মানুহে ধুনীয়াকে কিবা এটা ভাল কাঠা ষ্টিচ কিন্তু এইটো মেচিন মেড হয় মেচিন মেড হয় কিন্তু খুব ধুনীয়া ফিনিশিঙৰ কাপোৰ হয় অনলি 1800 এনেকুৱা ৰেঞ্জতো আপুনি পাব খুব ধুনীয়া কাপোৰটো যথেষ্ট হেভি অল অভাৰ ৱৰ্ক আছে চাদৰখনত এই বুজাত পাৰিছো বোৱাই পেলাই কৰিছো এইখন মেখেলাখন সফল মেখেলাখন পদ্মিনী সূতাত পাৰিটো বোৱাই পেলাই আমি কৰিছো এইটো এটা কালাৰ আছে ৰেড ব্লাউজ তাতে আপোনাৰ এখন বেম্বো কটনত বনাইছো নৰ্মেলি মানুহৰ কিবা থাকে পদ্মিনী সূতাত গোটেই চাদৰখন পিন্ধিছো এইবিলাক আপোনাৰ 3000 এইটো এটা কালাৰ আছে আপোনালোকে দেখিছে আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিলে নিশ্চয় গম পাব আমি কথা পাতি থকাৰ মাজতো বহুতো কাষ্টমাৰ আহি আছিল আৰু আমি সেইবাবে অলপ ৰৈ ৰৈ কথাখিনি পাতিব লগা হৈছিল তথাপিতো ৰেহানাক বহুত ধন্যবাদ জনাওঁ তাই মোৰ ভিডিঅ'টোৰ বাবে মোক যথেষ্টখিনি সহায় কৰাৰ লগতে তাইৰ কালেকশ্যনবিলাকো ভালদৰে দেখুৱাইছিল কোনোবাই পিয়ৰ এৰিটো বহুত দাম দি কিনিব ইচ্ছা নকৰিলে এই মিক্স এৰিটো পিন্ধিব পাৰে এখন এখন ষ্টল হয় বিৰাট ধুনীয়া হেণ্ড ৱোভেন এৰি বাই কটন গ্ৰে চি ব্লু দিয়া হৈছে এইবিলাক 1200-1300 চব লৈ লয় ডিফাৰেণ্ট ডিফাৰেণ্ট এখন এখন পুৰা উইফ্ট কৰা হেভি হয় 1350 হয় এৰি হয় পিয়'ৰ এৰি নেচাৰেল ডাই আৰু এগৰাকী মহিলাৰ বাবে যদিহে তেওঁ এগৰাকী বোৱাৰী হয় এগৰাকী ৱাইফ হয় আৰু এগৰাকী মাতৃ হয় ঘৰ সংসাৰ সকলো কামৰ আজৰি কৰি এনেদৰে এটা ব্যৱসায় আগবঢ়াই লৈ যোৱাটো সঁচাকেই বহুত কঠিন কিন্তু আপোনাৰ লগত যদি সহায়ৰ কেইবাখনো হাত থাকে তেন্তে সকলোবোৰ সম্ভৱ আৰু ময়ো বিচাৰিম আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক ৰেহানাৰ সহায়ৰ হাতকেইখন পৰিচয় কৰাই দিয়াটো আৰু লগতে নিশ্চয় ৰেহানাই ভাল পাব তেওঁলোককো এই ভিডিঅ'ৰ যোগেদি আপোনালোকৰ লগত পৰিচয় কৰি দিবলৈ এয়া হল ৰেশ্মী আৰু এয়া ৰঞ্জিতা জী মোৰ লগত তেখেত আজি 9 বছৰে কাম কৰি আছে আৰু তাহাঁতৰ ছাপৰ্ট নোহোৱাকে হেল্প নোহোৱাকে মই বিজনেছটো একেবাৰে কৰিব নোৱাৰো যিহেতু ঘৰ সংসাৰ চব চম্ভালিব লাগে তো তাহাঁতি ফুল্লি মোক একদম চলাই লৈ গৈছে কাৰণে ময়ো আজি চলিব পাৰিছো মই আপোনালোকক কৈছো মোৰ আগৰ ব্লগটোত আছিলে এয়া ৰঞ্জিতাৰ নামো লৈছিলে তাই এয়া ৰঞ্জিতা আৰু তাই কৈছিলে বহুত মানে হুমহাত নিচিনা তাই আগৰ ব্লগটো চালে আপোনালোকে বহুতখিনি গমেই পাব আৰু আজি বিচাৰিছে সিহঁতক সন্মুখতে পাইছো আৰু টিকতে লগ পাইছো সেইকাৰণে সিহঁতক দেখুৱাবলৈ ভাল হৈছে
বহুত খিনি সঁচাকে যেনেকে কৈছে তাই তেনেকে মৰমো কৰে ঘৰৰ নিচিনাকে খায় সেইটো মোৰ ফেমিলি নিচিনা মই চাহ বনাই লৈ সিহঁতৰ লগতে খাওঁ এক্সটেণ্ডেড ফেমিলি তোমাৰ এক্সটেণ্ডেড ফেমিলি সেইটো নহলে মই নচলো ঠিক আছে ভাল লাগিলে মোৰ লগত আপোনালোকে নিশ্চয় সিহঁতক লগ পাই ভাল পাব আৰু ৰেহানাৰ লগতে ৰেহানাৰ মানুহখিনিও যদি আপোনালোকে সহায়ৰ হাত কেইখন যদি নেদেখে সেইটোতো সম্ভৱ নহয় চালে আপোনালোকো ভাল লাগিব লগতে মোৰ ওচৰৰ লগত আৰু কাষ্টমাৰ আছে কাষ্টমাৰ বুলিয়ে কৈছো আৰু আমাৰ চিম্পল থকাত কাষ্টমাৰ বুলি কয় আহিছে মই দেখিছো অথবা বহুতে যথেষ্ট মানুহ সহায় পাইছে দেখিও ভাল লাগিছে আশীর্বাদ দিয়া কিনে বহুত বহুত আপোনালোকৰ ভিডিঅ'টো দেখুৱাৰ লগতে মই কৈছোৱেই বহুতে বেছি কাষ্টমাৰ আছিল যিহেতু সন্ধিয়া সময় আৰু মোৰ বহুত বেছি পলম হোৱাৰ বাবে আৰু সেইবাবে মই বহুত সময় আৰু তাত নাথাকি ৰেহানাৰ পৰা বিদায় লৈ মই মোৰ বাকী কাম কৰিবৰ বাবে তাৰ পৰা ওলাই আহিছিলোঁ আশা কৰো আপোনালোকে এই ভিডিঅ'টো চাই নিশ্চয় ভাল পাব সৰু ভিডিঅ' চিম্পল ভিডিঅ' কিন্তু সম্পূৰ্ণ ভিডিঅ'টো চাব বুলি মই আশা ৰাখিম আৰু অতি সোনকালে অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ আহিছোঁ সকলো কুশলে থাকিব সকলো মংগলে থাকিব